Namaskar, safitech channel le apnalok sokolole adoroni janaisu. Aji ami NRC eti guruttopurno bikhoy jak ami bhal khobor boli kobo paro he khandarbot alochona korim. Aji ami alochona korim 19 tarikhe grihomontri Amit Shah, ahomor mukhyamontri Sarbanand Sonowal, griha bibhagor sochib, ahom sarkar mukhya sochib eulokor majot onusthito hua eti guruttopurno bikhoy. সেই গুরুত্বপূর্ণ সভাখনত অসমৰ এনআরসিৰ আটাইতকৈ গুরুত্বপূর্ণ বিষয় সন্দৰ্ভত আলোচনা কৰা হয় সেই আলোচনাত এনআরসিৰ কেবাটাও বিষয়ে গুরুত্ব লাভ কৰে তাৰ ভিতৰত মই আজি আপোনালোকৰ সন্মুখত ছটা আটাইতকৈ চৰ্চিত গুরুত্বপূর্ণ বিষয় সন্দৰ্ভত আলোচনা আগবঢ়াম তাৰে প্ৰথম আলোচনাটো হ'ল যে অসমৰ মাননীয় মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল আৰু অসমৰ মুখ্য সচিব অবকে আদি কৰি যিসকল বিশিষ্ট অৰ্থাৎ উচ্চপদস্থ চৰকাৰী বিষয়াসকলে এই আলোচনাত অংশগ্ৰহণ কৰিছে তেওঁলোকে এনআরসিৰ শেহতীয়া পৰিস্থিতি সন্দৰ্ভত এক সমীক্ষাত্মক বৈঠকত মিলিত হৈছিল সেই সমীক্ষাত্মক বৈঠকত যি খাটটা গুরুত্বপূর্ণ বিষয় মই আপোনালোকৰ সন্মুখত আলোচনা কৰিবলৈ ওলাইছো সেই খাটটা বিষয় হল যে আগন্তুক 31 আগষ্টত প্রকাশ পাবলগীয়া এনআরসিৰ চূড়ান্ত তালিকাৰ পৰা যি সকল নাগৰিকৰ নাম বাদ পৰিব সেই সকল নাগৰিকে কি কৰিব পূৰ্ব নিৰ্দেশনা আছিল যে তেওঁলোকে বিদেশী ন্যায়াধীকৰণৰ কাষ চাপিব লাগিব আৰু সেই কাৰণে যি সকল লোকৰ নাম বাদ পৰিব তেওঁলোকক এই বৈঠকত এটি গুরুত্বপূর্ণ সিদ্ধান্ত লওয়া হয় যে তেওঁলোকক পর্যাপ্ত পরিমাণে আবেদন করার অর্থাৎ নিজকে ভারতীয় নাগরিক হিসাবে প্রমাণ করার সুযোগ দিয়া হব তেওঁলোকক পর্যাপ্ত সুবিধা দিয়া হব যাতে তেওঁলোকে নিজকে ভারতীয় বলি প্রমাণ করিব পারে আর তেওঁলোকে নিজকে আবেদনের কারণে পর্যাপ্ত সুবিধা পায় দ্বিতীয় গুরুত্বপূর্ণ যেটো বিষয় আলোচনা হয়েছে সেই আলোচনাটো হ'ল যে আপোনালোকে ইতিমধ্যে জানে যে এনআরসিৰ বিভিন্ন বিষয়ত এনআরসিৰ 1946 1964 অৰ্ডাৰ এই সন্দৰ্ভত আলোচনা হৈছে গতিকে তাত ফৰেইনাৰ্ছ এক্ট 1946 মতে বিদেশী ন্যায়াধীকৰণত যাব লাগিব আৰু তেওঁলোকে সেই বিদেশী ন্যায়াধীকৰণত এই সন্দৰ্ভত আবেদন দাখিল কৰিব পাৰিব ইয়াৰ উপৰি এফ টি অৰ্ডাৰ 1964 সেইমতে তেওঁলোকে বিদেশী ন্যায়াধীকৰণৰ কাষ চাপি তেওঁলোকে নিজকে ভাৰতীয় বুলি প্ৰমাণিত কৰাৰ সম্পূৰ্ণ সুযোগ গৃহ মন্ত্ৰালয়ে আগবঢ়াব ইয়াৰ উপৰি যি হওক আৰু এটা গুৰুত্বপূৰ্ণ বিষয় আহিল যিটো তিনি নম্বৰ বুলি ক'ব পাৰি সেইটো এনআরসিত এই বিষয়টো আলোচনা হৈছে যে এনআরসি চূড়ান্ত তালিকাত নাম নহা লোক নাম নহা মানেই অৰ্থ এইটো নুবুজায় যে তেওঁলোক বিদেশী এই কথাটো তাত গুরুত্ব দি পেলাই বুজাই দিয়া হৈছে আৰু চতুৰ্থ পইণ্টটো হ'ল পৰ্যাপ্ত ন্যায়াধীকৰণ স্থাপনৰ কাম চলি আছে ইতিমধ্যে 200টা ন্যায়াধীকৰণৰ কাৰণে ব্যাপক প্ৰস্তুতি লৈছে ইতিমধ্যে আবেদন গ্ৰহণ কৰা আৰু সাক্ষাৎকাৰ সম্পন্ন হৈছে পঞ্চম যিটো গুৰুত্বপূৰ্ণ বিষয় হ'ল যে সম্ভাব্য বাদ পৰাসকলৰ আবেদন করার কারণে আগতে পূর্বতে সময় আছিল মাত্র 60 দিন যেহেতু ব্যাপক অর্থাৎ কেইবা লাখ লোকৰ নাম নাগরিক পঞ্জীৰ পৰা বাদ পৰাৰ সম্ভাৱনা দেখা দিছে সেয়েহে যিসকল সংখ্যাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে এইটোৰ সিদ্ধান্ত গ্ৰহণ কৰে যে এই আবেদনৰ সময় 60 দিনৰ পৰা 120 দিনলৈ বৃদ্ধি কৰাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে অর্থাৎ পূৰ্বৰ 60 দিনৰ পৰা এতিয়া 120 দিনলৈ বৃদ্ধি হৈছে আৰু ৰাইজে যিসকলৰ এনআরসিত নাম নাহিব তেওঁলোকে 120 দিনৰ ভিতৰত সমস্ত নথিপত্ৰ গোটাই লৈ পুনৰবাৰ তেওঁলোকে ন্যায়াধীকৰণৰ কাষ চাপি নিজকে ভাৰতীয় বুলি প্ৰমাণ কৰিব পাৰিব ষষ্ঠ যিটো বিষয় হ'ল যে কৈছে যে চিটিজেনশ্বিপ ৰুলছ যিটো 2003 আছে সেইমতে পৰ্যায়ক্ৰমে ইয়াৰ কাম চলি আছে এমেণ্ডমেণ্টৰ কাম চলি আছে আৰু সেইমতে ভাৰতীয় নাগৰিকসকলে সম্পূৰ্ণ সুযোগ আৰু পৰ্যাপ্ত সুবিধা লাভ কৰিব সপ্তম যিটো বিষয় গুৰুত্বপূৰ্ণ বিষয় সেইটো
হল যে যিসকল নিডি, যিসকল প্রয়োজন, যিসকল দুখিয়া, যিসকলৰ ন্যায় আইনী যুদ্ধ কৰাৰ সক্ষমতা নাই, তেওঁলোকক আইনী সেৱা আগবঢ়াব বুলি এই সিদ্ধান্ত গ্রহণ করে। এই বৈঠকত তেওঁলোকে আলোচনা করে। আর শেহতীয়া একেবারে অন্তিমটো অর্থাৎ লাস্ট তেওঁলোকে যিটো বিষয়ের উপর অধিক গুরুত্ব আরোপ করেছে সেইটো হল তেওঁলোকে অসমৰ আইন শৃঙ্খলাৰ প্ৰতি লক্ষ্য ৰাখি পৰ্যাপ্ত পৰিমাণে তেওঁলোকে ফোর্স সেনাবাহিনী যোগান ধৰিব বুলি এই সভাত অমিত শাহ ডাঙৰীয়াই তেওঁৰ হৈ অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক এই আশ্বাস প্ৰদান কৰে। গতিকে আমি আশা ৰাখিছোঁ অহা 31 আগষ্টৰ ভিতৰত NRC চূড়ান্ত তালিকা প্রকাশ পাব আর ইয়ার পিছত যে পরিস্থিতির উদ্ভব হব সেই পরিস্থিতির কারণে সরকার সম্পূর্ণ সাজু, সাধারণ রাইজেও সাজু হয়ে থাকিব লাগে, কোনো ধরনের যাতে বিশৃঙ্খলা।